হয় কাইলৈ পাঁচ ছেপ্টেম্বৰ শিক্ষক দিৱস শিক্ষক দিৱসৰ প্ৰাকখনত শিৱসাগৰ জিলালৈ আহিছে ভাল খবৰ কাৰণ শিৱসাগৰ জিলাৰ দুখন শিক্ষানুষ্ঠানৰ দুগৰাকী শিক্ষকলৈ ৰাজ্যিক কীৰ্তি শিক্ষকৰ সন্মান আগবঢ়াইছে আৰু আনুষ্ঠানিকভাৱে কাইলৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত এই ৰাজ্যিক কীৰ্তি শিক্ষকৰ বঁটা প্ৰদান কৰিব তেওঁলোক দুগৰাকী হৈছে ওঠৰ নং কাঠপাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক লোহিত চেতিয়া আৰু খনা কুকুৰা হাইস্কুলৰ শিক্ষক ৰোহিণী কুমাৰ নেও এই দুয়োগৰাকীলৈ অসম চৰকাৰে এইবাৰ আগবঢ়াইছে ৰাজ্যিক কীৰ্তি শিক্ষকৰ সন্মান আৰু এই দুয়োগৰাকী শিক্ষকেই শিক্ষাৰ ক্ষেত্ৰখনত পোহৰ বিলাই আহিছে ওঠৰ নং কাঠপাৰা প্ৰাথমিক বিদ্যালয়ৰ লোহিত লোহিত চেতিয়াই তেওঁৰ ঊনৈছশ বিৰান্নব্বৈ চনতে শিক্ষকতা জীৱনৰ পাতনি মেলিছিলে আৰু তাৰ পিছৰ পৰা তেওঁ নিৰ বিচ্ছন্নভাৱে শিক্ষকতাৰ যোগেদি সেৱা আগবঢ়াই আহিছে ইয়াৰ উপৰিও তেওঁ সাহিত্য চৰ্চা কৰি আহিছে অভিনয় জগততো খোজ দি আহিছে ইয়াৰ উপৰিও বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ সৈতে জড়িত হৈ সমাজৰ হৈ কাম কৰি আহিছে দুহেজাৰ ওঠৰ চনৰ পৰা তেওঁ প্ৰধান শিক্ষক হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰি ওঠৰ নং কাঠপাৰ প্ৰাথমিক বিদ্যালয়খন যথেষ্ট ভালদৰে উন্নতমানেৰে আগুৱাই নিবলৈ সক্ষম হৈছে আৰু সেই লোহিত চেতিয়া বৰ্তমান মোৰ কাষত আছে পোনপ্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ এই যি সন্মান লাভ কৰিছে তাৰ বাবে অভিনন্দন জনাইছোঁ কি ক'ব এমোকে আচ্ছে খুবেই ভাল লাগিছে আজি নিজকে যে এজন কীৰ্তি শিক্ষক হিচাপে যে মই পৰিগণিত হৈছোঁ যে আজি মোক যি সন্মান যাচিছে যে অসম চৰকাৰ তথা শিক্ষা বিভাগলৈ মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি কি ধৰণে আগুৱাই আহিছে আচ্ছা কৰ্মৰত জীৱন আৰম্ভ কৰাৰ পিছৰ পৰাই মনতে এটা ভাবিছিলোঁ যে ছাত্ৰ ছাত্ৰীসকলক আমি শিক্ষাৰে শিক্ষিত কৰি আগুৱাই লৈ যাম আৰু আমি ভাবিছিলোঁ যে কেনেকৈ আগুৱাই যাম সেই ক্ষেত্ৰত আমি সমাজক আমি যথেষ্ট জড়িত কৰিছিলোঁ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল মাতৃ গোট বিদ্যালয় পৰিচালনা সমিতি তথা শিক্ষক সূত্ৰ গোটৰ মাজেদি আমি যিমান পাৰোঁ বিদ্যালয়খনক আমি উন্নীত কৰিবৰ কাৰণে প্ৰয়াস এতিয়া বৰ্তমান আমাৰ একাশীজন ছাত্ৰ ছাত্ৰী আছে ইয়াৰ উপৰি আপুনি কি কি ক্ষেত্ৰৰ লগত জড়িত মই এনে সমাজৰ বিভিন্ন কৰ্মৰাজিৰ লগত জড়িত যেনে সংস্কৃতিৰ লগত জড়িত আপোনাৰ ভাওনা সংস্কৃতি বিহু সংস্কৃতি যি নহওক তাৰপৰা সাহিত্য জগতৰ লগতো আছে মইনা মানে পৰিষদৰ লগতো আছোঁ আৰু অঞ্চলটোত বা গাঁওখনতে যিমানবিলাক আৰু সমাজেই হওক মানে ধৰ্মীয় হওক প্ৰতিটো ক্ষেত্ৰতে আমি তাত অৰিহণা যোগাই আছোঁ বিদ্যালয়খনত গুণোৎসৱ বিদ্যালয়খনত গুণোৎসৱ এনেকুৱা আমাৰ খুবেই ভাল ঊনৈছ মানে দুহেজাৰ সোতৰ চনৰ পৰা একেধাৰা আমি এতিয়ালৈকে এ প্লাছ মানে গ্ৰেড পাবলৈ সক্ষম হৈছোঁ আৰু ইয়াৰ লগতে আকৌ দুহেজাৰ বাইছ চনত আমি শিৱসাগৰ জিলাৰ ভিতৰত প্ৰথম আৰু অসমৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰি মাননীয় শিক্ষামন্ত্ৰীৰ পৰা আমি বঁটা ল'বলৈ সক্ষম হৈছিলোঁ আপুনি আৰু এই যি হেৰি আপোনাৰ অঁ বৃত্তি ক্ষেত্ৰত আমি ধৰক এতিয়া মই আমিত আমাৰ কৃষি কৰ্মটো আছোঁ বা বিভিন্ন ধৰণৰ যিবিলাক ধৰক মৎস্য উৎপাদন এৰি এইবিলাক ছাত্ৰ ছাত্ৰীৰ বৃত্তি অঁ বৃত্তি ক্ষেত্ৰত এইটো একেধাৰে আমাৰ মই যেতিয়াৰ পৰা আছোঁ ধৰক তাৰ আগৰ পৰা নিৰ বিচ্ছিন্নভাৱে যিটো মানে নিম্ন বুনিয়াদী বৃত্তি সেইটো একেধাৰে পাবলৈ সক্ষম হৈছে জিলা পৰ্যায়তো হৈছে তথা অসম ৰাজ্যিক পৰ্যায়তো আমাৰ বৃত্তি লাভ কৰিছে ছাত্ৰ ছাত্ৰীসকলে অনাগত দিনত অনাগত দিনত অনুভৱ কৰিছো আমি শিক্ষকসকলৰ মাজত আমি আলোচনা কৰি পুনৰ আকৌ কি পদক্ষেপে উন্নতি কৰিব পাৰিম তাৰ লগত আমি প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলক আমি জড়িত কৰিছো এই খণ্ডত আমি আপুনি নাটকৰ লগত জড়িত হয় এটা সংলাপ যদি সম্ভৱ হয় বহু কষ্ট দিলি বহু পথাৰ কৰি তহঁতে মোক এই বুঢ়া বয়সতো মাৰকো কাঢ়ি লৈ গ'লি মোৰ কাষৰ পৰা তাৰ পাছতো কিন্তু মই হাৰি যোৱা নাই দুৰ্ভাগ্য আহিছে যুঁজিছোঁ অ যুঁজিছো জিকিছোঁ আৰু আজি চা ৰাজহাৰ পোনাই থিয় হৈ আছোঁ অহঁতৰ সন্মুখত তহঁতে দৌৰি আহিছ মোৰ কাষলৈ কিন্তু মই কিন্তু নেজাৰ জেগাতেই আছোঁ তহঁতবোৰত অত্যাচাৰ ৰ'ব নোৱাৰি বহু মাক দেউতাকে চুইচাইড কৰিবলগীয়াও হৈছে অঁ মই কিন্তু সিহঁতবোৰ মাজত নাই কোনো মাক দেউতাকে দৰকাৰ নাই চুইচাইড কৰাৰ হাত দুখন আছে ভৰি দুখন আছে কাম কৰক নোৱাৰিলে ভিক্ষা খোজক এনেহেন কোলাংগাৰৰ পুতৰ ভিক্ষা কৰাতকৈ ফুটপাথৰ কাষত বহি চিঞৰি চিঞৰি ভিক্ষা খোজাই ভাল অঁ ভিক্ষা খোজাই ভাল হয় এখেত হৈছে লোহিত চেতিয়া ওঠৰ নং কাঠপাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু আমিও এই মুহূৰ্তত তেখেতৰ সুখৰ সমভাগী হৈছোঁ আৰু আগুৱাই যাওক আৰু সুন্দৰকৈ তেওঁ ছাত্ৰ ছাত্ৰীসকলক জ্ঞানৰ পোহৰ বিলাই যাওক তাকে কামনা কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ